নমস্কার এনিফোর 24 দিনৰ খবৰলৈ স্বাগতম ষ্টুডিঅত মনোবনিতা আজ দেখজুৰে ড্ৰাগছ দহন কাৰ্যহুচী দহন কৰা হ'ব 2416 কোটি টকাৰ ড্ৰাগছ ড্ৰাগছ দহন কাৰ্যহুচী ভাৰ্চুৱেলি নিৰীক্ষণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ অসমতো ভিন ভিন প্ৰান্তত দহন জব্দকৃত কোটি কোটি টকাৰ ড্ৰাগছ গুৱাহাটীৰ বৰাগাঁও চন্দ্ৰপুৰতো জলিল পৰ্বত সম পৰিমাণৰ বৰবে দিবলৈ উলিয়াইছো এটা গুৰুত্বপূৰ্ণ খবৰ আজি দেশজুৰি ড্ৰাগছ দহন কাৰ্যসূচী দহন কৰা হ'ব 2416 কোটি টকাৰ ড্ৰাগছ ড্ৰাগছ দহন কাৰ্যসূচী ভাৰ্চুৱেলি প্ৰত্যক্ষ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসমতো ভিন ভিন প্ৰান্তত দহন কৰা হ'ব জব্দকৃত ড্ৰাগছ শীৰ্ষ আৰক্ষী বিষয়াৰ উপস্থিতিত দহন কৰা হ'ব ড্ৰাগছসমূহ পুনৰবাৰ জনাইছো আজি দেশজুৰি ড্ৰাগছ দহন কাৰ্যসূচী দহন কৰা হ'ব 2416 কোটি টকাৰ ড্ৰাগছ ড্ৰাগছ দহন কাৰ্যসূচী ভাৰ্চুৱেলি প্ৰত্যক্ষ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসমতো ভিন ভিন প্ৰান্তত দহন কৰা হ'ব জব্দকৃত ড্ৰাগছ শীৰ্ষ আৰক্ষী বিষয়াৰ উপস্থিতিত দহন কৰা হ'ব ড্ৰাগছসমূহ এইবাৰ ধন দাবীত নামিল মহানগৰ আৰক্ষী ধন নিদিলে কোনো কাম নকৰে আৰক্ষীয়ে এজাহাৰ দিবলৈ অহা লোকৰ পৰা ধন দাবী কৰে আৰক্ষীয়ে এই অভিযোগ এগৰাকী ভুক্তভোগী মহিলাৰ স্বামী নিৰুদ্দেশ হোৱাৰ গোচৰ লৈ আহিছিল মহিলাগৰাকীয়ে এই অভিযোগ দিছপুৰ থানাৰ এছ আই উজ্জ্বল পেগুৰ বিৰুদ্ধে দিছপুৰ থানাত এই লজ্জাজনক ঘটনা সংঘটিত হয় এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ এইবাৰ ধন দাবীত নামিল মহানগৰ আৰক্ষী ধন নিদিলে কোনো কাম নকৰে আৰক্ষীয়ে এজাহাৰ দিবলৈ অহা লোকৰ পৰা ধন দাবী আৰক্ষীৰ এই অভিযোগ এগৰাকী ভুক্তভোগী মহিলাৰ স্বামী নিৰুদ্দেশ হোৱাৰ গোচৰ লৈ আহিছিল মহিলাগৰাকী অভিযোগ দিছপুৰ থানাৰ এছ আই উজ্জ্বল পেগুৰ বিৰুদ্ধে দিছপুৰ থানাত এই লজ্জাজনক ঘটনা সংঘটিত আমি পুনৰবাৰ জনাইছো এইবাৰ ধন দাবীত নামিল মহানগৰ আৰক্ষী ধন নিদিলে কোনো কাম নকৰে আৰক্ষীয়ে এজাহাৰ দিবলৈ অহা লোকৰ পৰা ধন দাবী আৰক্ষীৰ এই অভিযোগ এগৰাকী ভুক্তভোগী মহিলাৰ স্বামী নিৰুদ্দেশ হোৱাৰ গোচৰ লৈ আহিছিল মহিলাগৰাকী অভিযোগ দিছপুৰ থানাৰ এছ আই উজ্জ্বল পেগুৰ বিৰুদ্ধে দিছপুৰ থানাত এই লজ্জাজনক ঘটনা সংঘটিত মহানগৰীৰ হাতগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা হেনা চাউনিত পানীৰ গাড়ীৰ চেপাত নিহত এজন লোক নিহত লোকজন ধীৰেণ দাস এখন স্কুটিত থকা ধীৰেণক খুন্দামৰে বাহনখনে নিহত ধীৰেণ দাসৰ ঘৰ হাতগাঁৱৰ কোচপাৰাত দেওবাৰে সন্ধিয়া মহানগৰীৰ হাতগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় ভাৰতীয় সেনাৰ বাহনৰ চেপাত মৃত্যু হয় ধীৰেণ দাস নামৰ এজন লোকৰ হাতগাঁৱৰ সেনা চাউনিত সংঘটিত হয় এই দুৰ্ঘটনাটো এখন স্কুটিৰ ওপৰত থকা অৱস্থাতে সেনাৰ বাহনে খুন্দা মাৰে ধীৰেণ দাসক এই সমগ্ৰ দুৰ্ঘটনাৰ কথা হাতগাঁৱৰ কোচপাৰাৰ ধীৰেণ দাসৰ পৰিয়ালক অৱগত কৰে দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শী ধীৰেণৰ বন্ধু এজনে দাদাৰ নাম ধীৰেণ দাস তাৰপিছত মই ভাবিছিলোঁ এদিনত ভাত খাব আহিব কিন্তু অহা নাই এতিয়ালৈকে নাহিলে সি তাৰপাছত আমি গমেই পোৱা নাছিলোঁ তাৰ লগত যিজন লগৰ গৈছিলে মানে কাম কৰিবৰ কাৰণে সিও সিয়াক বোলে বান্ধি থৈ দিছে পুলিচে আমাকতো ফোনেই কৰা নাছিলে তাৰ কিবা হৈছে আমাক একো জনোৱাই নাই পুলিচ নহয় আৰ্মীয়ে ন আৰ্মীয়ে বান্ধি থৈ দিছে তাতে তাৰপিছত ঘৰৰ মানুহ যাই কিনে লৈ আহিল নেকি লৈ আহিলে ই কৈছে আৰু যে ধীৰেণে বোলে মানে বেক চাইডৰ পৰা কিবা লৈ আছিলে লৈ থাকোঁতে সিহঁতৰ জিপে মানে ওপৰেদি উঠি গৈছে বোলে আৰ্মীবিলাকৰ জিপে ওপৰেদি উঠি যাওঁতে সি মা মা বুলি 20 মিনিটমান মাতিছে তাৰ পাছতে বুলি সিহঁতে লৈ গৈছে বোলে আমি মানে গমেই পোৱা নাছিলোঁ সি যে তাৰ ডেড হৈছে আমাক 4:30 মানত কল কৰি কৈছে আৰু সিহঁতৰ ফালৰ পৰা মানুহ যে ধীৰেণৰ এনেকৈ এনেকৈ ডেড হৈছে এই খবৰ লাভ কৰাৰ পিছতে ধীৰেণৰ পৰিয়ালৰ মাজত হোৱা দুৱা লাগে কান্তুনত ভাগি পৰে ধীৰেণৰ আত্মীয় সেনা চাউনিৰ পানী কঢ়িওৱা বাহনে এই দুৰ্ঘটনা সংঘটিত কৰে বুলি জানিবলৈ দিয়ে পৰিয়ালৰ লোকে আনহাতে ধীৰেণ দাসৰ বন্ধুজনক সেনাই বান্ধি থোৱাৰ অভিযোগ উত্থাপন কৰে ধীৰেণৰ পৰিয়ালৰ লোকে ব্যুৰ' ৰিপৰ্ট এনিভাৰত 24 নমাইল CRPF কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি SSC-ৰ স্বাস্থ্য পৰীক্ষা কেন্দ্ৰ কৰি উত্তেজনা কৰায়ত্ব কৰিলে ভুৱা পত্ৰৰে পৰীক্ষা দিবলৈ অহা প্ৰাৰ্থীক ভুৱা পত্ৰৰে স্বাস্থ্য পৰীক্ষাৰ বাবে আহিছিল বহিৰাজ্যৰ প্ৰাৰ্থী বহিৰাজ্যৰ দুগৰাকী প্ৰাৰ্থীক আটক কৰে অসমৰ পৰীক্ষাৰ্থীয়ে 50,000 টকাৰ বিনিময়ত প্ৰমাণ পত্ৰ ক্ৰয়ৰ কথা স্বীকাৰ দুই পৰীক্ষাৰ্থীৰ
এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ। ন মাইল চি আৰ পি এফ কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি, এছ এছ চিৰ স্বাস্থ্য পৰীক্ষা কেন্দ্ৰ কৰি উত্তেজনা। কৰায়ত্ব কৰিলে ভুৱা প্ৰপত্ৰৰে পৰীক্ষা দিবলৈ অহা প্ৰাৰ্থীক। ভুৱা প্ৰপত্ৰৰে স্বাস্থ্য পৰীক্ষাৰ বাবে আহিছিল বহিৰাজ্যৰ প্ৰাৰ্থী। বহিৰাজ্যৰ দুগৰাকী প্ৰাৰ্থীক আটক কৰে। আমি পুনৰবাৰ জনাইছো, ন মাইল চি আৰ পি এফ কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি, এছ এছ চিৰ স্বাস্থ্য পৰীক্ষা কেন্দ্ৰ কৰি উত্তেজনা। কৰায়ত্ব কৰিলে ভুৱা প্ৰপত্ৰৰে পৰীক্ষা দিবলৈ অহা প্ৰাৰ্থীক। ভুৱা প্ৰপত্ৰৰে স্বাস্থ্য পৰীক্ষাৰ বাবে আহিছিল বহিৰাজ্যৰ প্ৰাৰ্থী। বহিৰাজ্যৰ দুগৰাকী প্ৰাৰ্থীক আটক কৰে। চামগুৰিৰ খাটোৱালত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত ধন্তি হীৰা নামৰ এজন যুৱকৰ মৃত্যু। এটা ছেটেলাইট চেনেলৰ ফটো সাংবাদিক ধন্তি হীৰা বাইকেৰে গৈ থকা অৱস্থাত খাটোৱালৰ বৰভেটি দুৰ্ঘটনাত পতিত হয় ধন্তি। পথত ৰৈ থকা দুজন যুৱকক খুন্দিয়াই দুৰ্ঘটনাত পতিত হয় ধন্তি হীৰা। ধন্তি হীৰাক একাংশই প্ৰহাৰ কৰি হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। ধন্তি হীৰাৰ ৰহস্যজনক মৃত্যু সন্দৰ্ভত আৰম্ভ আৰক্ষীৰ প্ৰাৰম্ভিক তদন্ত। এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ। চামগুৰিৰ খাটোৱালত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত ধন্তি হীৰা নামৰ এজন যুৱকৰ মৃত্যু। ধন্তি হীৰা এটা ছেটেলাইট চেনেলৰ ফটো সাংবাদিক। বাইকেৰে গৈ থকা অৱস্থাত খাটোৱালৰ বৰভেটিত এই দুৰ্ঘটনা। পথত ৰৈ থকা দুজন যুৱকক খুন্দিয়াই দুৰ্ঘটনাত পতিত ধন্তি হীৰা। দুই বন্ধুসহ গৃহ অভিমুখে বাইকেৰে গৈ আছিল ধন্তি হীৰা। দুইজন বন্ধুসহ পথত ৰৈ থকা আন দুজন যুৱকো গুৰুতৰভাৱে আহত। ধন্তি হীৰাক একাংশই প্ৰহাৰ কৰি হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। ধন্তি হীৰাৰ ৰহস্যজনক মৃত্যু সন্দৰ্ভত আৰক্ষীৰ প্ৰাৰম্ভিক তদন্ত আৰম্ভ। আমি পুনৰবাৰ জনাইছো, চামগুৰিৰ খাটোৱালত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত ধন্তি হীৰা নামৰ এজন যুৱকৰ মৃত্যু। ধন্তি হীৰা এটা ছেটেলাইট চেনেলৰ ফটো সাংবাদিক। বাইকেৰে গৈ থকা অৱস্থাত খাটোৱালৰ বৰভেটিত এই দুৰ্ঘটনা। পথত ৰৈ থকা দুজন যুৱকক খুন্দিয়াই দুৰ্ঘটনাত পতিত ধন্তি হীৰা। দুই বন্ধুসহ গৃহ অভিমুখে বাইকেৰে গৈ আছিল ধন্তি হীৰা। দুইজন বন্ধুসহ পথত ৰৈ থকা আন দুজন যুৱকো গুৰুতৰভাৱে আহত। ধন্তি হীৰাক একাংশই প্ৰহাৰ কৰি হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। ধন্তি হীৰাৰ ৰহস্যজনক মৃত্যু সন্দৰ্ভত আৰক্ষীৰ প্ৰাৰম্ভিক তদন্ত আৰম্ভ। বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক, চেন্নাই অভিমুখী পথত নিৰুদ্দেশ দেৰগাঁৱৰ এজন যুৱক। নিৰ্দিষ্ট যুৱকজন নেঘেৰিটিং চাহবাগিচাৰ টেকেলাই লাইনৰ বোবাই কৰ্মকাৰ। 7 জুলাইত এজন বন্ধুৰ সৈতে ৰেলেৰে চেন্নাইলৈ যাত্ৰা কৰিছিল বোবাই কৰ্মকাৰ নামৰ ব্যক্তিজনে। দেৰগাঁৱৰ নেঘেৰিটিং চাহবাগিচাৰ টেকেলা লাইনৰ বোবাই কৰ্মকাৰ নামৰ এজন ব্যক্তি নিৰ্দিষ্ট হৈ থকাৰ খবৰে অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। বহিৰাজ্যত কৰ্মৰ সন্ধানত উৰেশ ওৰাং নামৰ এজন লোকৰ সৈতে 7 জুলাইত চেন্নাইলৈ ৰেলেৰে যাত্ৰা কৰিছিল বোবাই কৰ্মকাৰ নামৰ ব্যক্তিজনে। কিন্তু এই যাত্ৰা পথৰ আদবাটৰ পৰে ব্যক্তিজনৰ পৰিয়ালৰ লোকৰ সৈতে সংযোগ নাইকিয়া হৈ পৰে। ব্যক্তিজনৰ লগত থকা ফোন নম্বৰটো ছুইচ অফ হৈ থকাৰ বিপৰীতে লগত যোৱা সুৰেশ ওৰাং নামৰ ব্যক্তিজনে যাত্ৰাপথতে বোবাই কৰ্মকাৰ নিৰুদ্দেশ হোৱা বুলি পৰিয়ালৰ লোকক খবৰ দিয়ে যদিও পৰৱৰ্তী সময়ত কোনো ফোন ৰিচিভ নকৰা হয়, যাৰ ফলত পৰিয়ালৰ মাজত হাহাকাৰ সৃষ্টি হৈছে। উপায়ন্তৰ হৈ পৰিয়ালৰ লোকে সমগ্ৰ ঘটনা সন্দৰ্ভত দেৰগাঁও থানাত এজাহাৰ দাখিল কৰে। কোনো লোকে ব্যক্তিজনৰ সন্ধান লাভ কৰিলে দেৰগাঁও আৰক্ষী থানা নাইবা পৰিয়ালৰ 8811871885 আৰু 6001402296 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে। ঘটনা সন্দৰ্ভত উচিত তদন্ত কৰিবলৈ নেঘেৰিটিং বাগিচা সংঘ আৰু আচ্ছা দেৰগাঁও শাখাই প্ৰশাসনৰ ওচৰত দাবী জনায়। শুকুৰবাৰে গৈছিলে, মইতো গম পোৱা নাপাওঁ। তাৰপিছত সোমবাৰ দিনাখনে আমাৰ ভণ্টিয়ে ফোন কৰিছে বোলে দাদাক বিচাৰি পোৱা নাই। তাৰপিছত মইতো তাত হেৰি যোৰহাটত থাকোঁ, ভাইটিৰ লগত থাকে। তাৰপিছত ইহঁতক ফোন কৰিবলৈ যোগাযোগ তেনেকৈ নাম্বাৰ নাই। আমাৰ বৰজনা এটা আছে, তাহাঁতৰ নাম্বাৰত ফোন কৰিছিলোঁ। তাৰপিছত তাহাঁতি কৈছে অঁ এনেকৈ হৈছে, আমি গম পোৱা নাই বোলে। তাৰপিছত মই সুধিলোঁ কাৰ লগত গৈছে, বোলে সৰু পথাৰৰ ল'ৰা ইয়াত ঘৰ জোৱাই থাকে বোলে, সেই ল'ৰাটোৰ লগত গৈছে বোলে। তাৰ সুৰেশ কৰ্মকাৰ, তাৰ নাম সুৰেশ ওৰাং, সি তাৰ লগতে গৈছিলে। তাৰপিছত তাইক মই ফোন কৰিলোঁ, মানে সেইদিনাখন ফোন নাম্বাৰটো লৈ তাইক 15 বাৰতকৈ ওপৰত কৰিছোঁ, মানে মোৰ ল'ৰা দুটাৰ নাম্বাৰৰ পৰা কৰিছোঁ, মোৰ ভণ্টিৰ নাম্বাৰ, মোৰ নাম্বাৰত। তাৰপিছত ৰিচিভ নাই কৰা। দেৰগাঁৱৰ পৰা কুমুদ বৰা, ৰিপৰ্ট এনি ভাৰত 24।
গোৱালপাৰাৰ ৰংজুলিত বন্যহস্তীৰ সন্ত্ৰাস শুই থকা অৱস্থাতেই ঘৰ দুৱাৰ ভাঙি টছ নছ ধনুভঙাৰ জলাপাৰাত কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড ভঁৰালৰ ধান খাই তহিলং বন্যহস্তীৰ কোনোমতে প্ৰাণ ৰক্ষা পৰে পৰিয়ালৰ এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ গোৱালপাৰাৰ ৰংজুলিত বন্যহস্তীৰ সন্ত্ৰাস শুই থকা অৱস্থাতে ঘৰ দুৱাৰ ভাঙি টছ নছ ধনুভঙাৰ জলাপাৰাত কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড ভঁৰালৰ ধান খাই তহিলং বন্যহস্তীৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিয়ালৰ লোকৰ আমি পুনৰবাৰ জনাইছো গোৱালপাৰাৰ ৰংজুলিত বন্যহস্তীৰ সন্ত্ৰাস শুই থকা অৱস্থাতে ঘৰ দুৱাৰ ভাঙি টছ নছ ধনুভঙাৰ জলাপাৰাত কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড ভঁৰালৰ ধান খাই তহিলং বন্যহস্তীৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিয়ালৰ লোকৰ ইফালে নিশা মাৰ্ঘেৰিটাত বন্যহস্তীৰ তাণ্ডৱ মাৰ্ঘেৰিটা পশ্চিম বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত ভিতৰ পাৱৈত বন্যহস্তীৰ তাণ্ডৱ খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই অহা বন্যহস্তীয়ে ভাঙি চুৰমাৰ কৰিলে তিনিটাকৈ বাসগৃহ হাতীৰ সন্ত্ৰাস সন্দৰ্ভত পশ্চিম বনাঞ্চলিক কাৰ্যালয়ত অৱগত কৰাৰ পাছতো বন বিভাগে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ গাঁওবাসীৰ মাৰ্ঘেৰিটাত অব্যাহত আছে হাতী মানুহৰ সংঘাত নিশা হলেই বন্যহস্তীৰ আক্ৰমণৰ ভয়ত টোপনি নাইকিয়া হয় মাৰ্ঘেৰিটাৰ বিভিন্ন গ্ৰাম্যাঞ্চলৰ ৰাইজৰ দেওবাৰে নিশাও মাৰ্ঘেৰিটা পশ্চিম বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত ভিতৰ পাৱৈত উপদ্ৰৱ চলাই বন্যহস্তীয়ে বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তীয়ে নিশা গাঁওখনত প্ৰৱেশ কৰি ভাঙি চুৰমাৰ কৰে তিনিটাকৈ বাসগৃহ বন্যহস্তীৰ আক্ৰমণৰ পৰা পৰিয়ালকেইটা কথমপি ৰক্ষা পৰে গাঁওখনত বন্যহস্তীৰ সঘনাই হৈ থকা উপদ্ৰৱৰ বিষয়ে মাৰ্ঘেৰিটা পশ্চিম বনাঞ্চলিক কাৰ্যালয়ত অৱগত কৰি আহিছে যদিও বন্যহস্তীৰ আক্ৰমণ প্ৰতিহত কৰিবলৈ বন বিভাগে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ গাঁওবাসীৰ এতিয়া মই ইয়াত মোৰ ঘৰৰ বিষয়লৈ মই কোৱা বুলিয়ে কথা নহয় ইয়াত কি হ'ল 365 দিনেই হাতীৰ উপদ্ৰৱত এই মানুহবিলাকে গোটেই গাঁৱৰ মানুহ সকলোৱে ভুগি আছে যিমান গাঁৱৰ মানুহ আছে সকলো মানুহে ক'ব হাতীৰ উপদ্ৰৱত ভুগি থাকে অকল হাতীয়ে নহয় হাতী বান্দৰ ইত্যাদিৰ পৰা এইবিলাকে ভুগি থাকে কিন্তু বিশেষকৈ হাতীৰ ক্ষেত্ৰত আজি ৰাতি মোৰ ভিৰত এইটো চাওক আপোনালোকে এইবিলাক ঘৰ কেনেকুৱা কি অৱস্থা কৰিছে এতিয়ালৈকে এতিয়া প্ৰায় 10 বাজিব হৈছে দিনৰ পুৱা 10 বাজিব হৈছে 10 বজাৰ সময়লৈকে এতিয়ালৈকে চাহ খাব পৰা কণ্ডিশ্যন এটা পৰ্যন্ত নাই আহিছে গাঁৱৰ ৰাইজসকলে মোক মোৰ গাঁৱৰ ৰাইজসকল মোৰ প্ৰিয় গতিকে সকলোৱে মোক ভাল পায় গতিকে অহাৰ কাৰণে সকলোৱে এতিয়া মোক সহায় সহযোগ কৰিবলৈ এই আহিছে কিন্তু বিভাগীয় কৰ্তৃপক্ষ আহিছিলে নহয় বুলি নহয় আহিছে আমি ৰাতি ফোন কৰিছোঁ ৰাতি 2টা বজাত তেতিয়া ফোন কৰোঁতে তেতিয়া কৈছে কি এতিয়া ৰাতি আমি কি কৰিম তেতিয়া ৰাতি কি হাতী ৰাতি নাহে কি দিনত আহিব এইটো কি এইটো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কিবা এটা ৰুল নেকি ফৰেষ্ট ডিপাৰ্টমেণ্ট হোৱাট ইজ ফৰেষ্ট ডিপাৰ্টমেণ্ট গতিকে তেনেকুৱা ধৰণে আমি ক'ব বিচাৰিছোঁ যে এইটো ফৰেষ্ট ডিপাৰ্টমেণ্ট আহিলে আহি পেলাই কৈছে যে আপোনালোকে এই নামটো দিয়ক মোক সুধিছে আপোনাৰ আধাৰ কাৰ্ড আছে নেকি পান কাৰ্ড আছে নেকি সিহঁতৰ বাপেকৰ মূৰটো সুধিছে মোক ইফালে বন্যহস্তীৰ আক্ৰমণত বাসগৃহ হেৰুৱাই এতিয়া দিশহৰা হৈ পৰিছে পৰিয়ালকেইটা যোৱাকালি ৰাতি 2টামান বজাত হাতী আহি গাঁৱত আমাৰ পূৰা উপদ্ৰৱ চলালে আৰু আমাৰ গাঁৱত 3খন ঘৰ ভাঙিলে এতিয়ালৈকে আগতো প্ৰতি বছৰে ভাঙি থাকে তেনেকৈ আমি চৰকাৰৰ ফালৰ পৰা বা পুলিচ বিভাগ বা ফৰেষ্টৰ পৰা তেনেকৈ সুবিধা নাপাওঁ তেওঁলোকে আহি চাই যায় ফটো চটো মাৰি যায় কিন্তু যিমান সুবিধা পাব লাগে সিমান সুবিধা নাপায় আৰু চাব গ'লে এই ঘৰৰ এতিয়া মানুহজন বৰ্তমান বেমাৰত পৰি আছে ডিব্ৰুগড় মেডিকেলত এডমিট হৈ আছে তেওঁৰ অৱস্থা বহুত বেয়া বুলি ক'লে হ'ল আৰু ঘৰতে এতিয়া ল'ৰা ছোৱালী আছে বুঢ়ী মাক এজনী আছে তেওঁ যোৱা বছৰ হাতীৰ তেনেকৈ উপদ্ৰৱ চলাওঁতে তেওঁ দুখো পাইছিলে আৰু এইবাৰো তেনেকৈ হাতী আহি পূৰা তহিলং কৰি গ'ল তেওঁলোকৰ কোনো তেনেকৈ সুবিধা নাই তো ইয়াৰ দ্বাৰা মই আপোনালোকক জনাওঁ যে আপোনালোকে মিডিয়াৰ দ্বাৰা চৰকাৰক বা ফৰেষ্ট বিভাগ বা পুলিচ বিভাগে তেওঁলোকক সহায় কৰে ব্যুৰো ৰিপৰ্ট এনি ভাৰত 24 বাতৰি পৰ্বতে অংশ যোৱাৰ পূৰ্বে এইখিনিতে হ'ব হৈছে খন্তেক বাণিজ্যিক বিৰতিৰ নিবিড় কিনো অনবৰত লাগি থাকা ক'তনো লাগি আছো ইমান সময় হ'ল বাথৰুমতে সোমাই আছ তোৰ আজিকালি কি হৈছে বাবা কথা এটাও ভালকে নাপাত
নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক। ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800 110 01। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত। বিৰতিৰ পাছত পুনৰ উভতি আহিছো বাতৰি মাজলৈ। চাওঁ আহক পৰৱৰ্তী বাতৰি হ'ব। ধিঙত বানৰ সংহাৰী ৰূপ। ব্ৰহ্মপুত্ৰৰ বাহনী পানীত বুৰিল বিস্তৃত অঞ্চল। ৰাস্তা ঘাট, ঘৰ বাৰী, হাজাৰ হাজাৰ হেক্টৰ কৃষিভূমি জলমগ্ন হোৱাত হাহাকাৰ লাগিছে অঞ্চলটোৰ জনসাধাৰণৰ মাজত। 40খনৰো অধিক গাঁৱৰ ৰাইজৰ হাহাকাৰ অৱস্থা। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে নগাঁও জিলাৰ ধিঙত। বাঢ়নী পানীত ধিঙৰ 40খনৰো অধিক গাঁও প্লাৱিত হৈছে। ৰাস্তা ঘাট, ঘৰ বাৰী, হেজাৰ হেজাৰ হেক্টৰ কৃষিভূমি জলমগ্ন হোৱাত হাহাকাৰ লাগিছে অঞ্চলটোৰ জনসাধাৰণৰ মাজত। অঞ্চলটোৰ বাট পথসমূহ পানীত ডুব যোৱাত যাতায়াতৰ ক্ষেত্ৰত জমৰ যাতনা ভুগিছে গঞা ৰাইজে। আনহাতে খাদ্য সংকটত ভুগিছে বহুতো পৰিয়াল। পোহনীয়া জীৱ জন্তুলৈ নামি আহিছে বিপৰ্যয়। জলসম্পদ মন্ত্ৰী তথা বিভাগীয় কৰ্তৃপক্ষক পৰিস্থিতি বুজ লৈ আগতীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে ভুক্তভোগীয়ে। নদী বাঢ়নী পানী উত্তৰ পূৰ্বাঞ্চল ডিং, মহকুটি, বৰবিল, কছাইবাৰী আদিকে ধৰি যি ভয়ংকৰ ৰূপত পানী বাঢ়ি আছে, সেই বাঢ়াত অলপ ভয়ো লাগি আছে। আৰু যেনেকুৱা পৰিস্থিতি দেখি আছোঁ, মানুহৰ ঘৰ দুৱাৰ বাঢ়ি পানীয়ে ক্ষতি হোৱাটো আকাংক্ষা বেছি। তথাপিও ইয়াৰ মাজত আমি চৰকাৰক আহ্বান জনাওঁ, অনুৰোধ জনাওঁ, জলসম্পদ বিভাগক আমি আহ্বান জনাওঁ যে আমাৰ এই পিছপৰা দুখীয়া চৰ অঞ্চলত যি পানী প্লাৱিত হৈ আছে, বাঢ়নী পানী হৈ আছে, তাৰ বাবে ৰক্ষণাবেক্ষণ সুৰক্ষা দিয়াৰ বাবে আমি অতি আগতীয়াভাৱে এখেতক যাতে ব্যৱস্থা ৰাখে, আমাৰ ফালে যাতে সুদৃষ্টি ৰাখে, তাৰ বাবে আমি কামনা কৰিলোঁ। ডিঙৰ পৰা ছাইদুল ইছলাম, এনি ভাৰত 24। বিহুৰ পাছত এইবাৰ দিহানামক বিশ্ব দৰবাৰলৈ নিয়াৰ প্ৰয়াস। 25 নৱেম্বৰত 60,000 আই মাতৃয়ে দিহানাম পৰিৱেশনেৰে গঢ়িব বিশ্ব অভিলেখ। বিহু নাচেৰে বিশ্ব দৰবাৰত স্থান পাবলৈ সক্ষম হোৱাৰ পাছতেই এইবাৰ ৰাজ্যৰ 60,000 আই মাতৃয়ে সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিৰ উদ্যোগত দিহানামক বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিবলৈ চলাইছে প্ৰস্তুতি। হাজো সমষ্টিৰ অন্তৰ্গত সত্ৰনগৰীৰ ৰামদিয়াত সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিৰ উদ্যোগত দিহানাম পৰিৱেশনেৰে বিশ্ব অভিলেখ গঢ়াৰ প্ৰয়াস। বিহু নাচেৰে বিশ্ব দৰবাৰত স্থান পাবলৈ সক্ষম হোৱাৰ পাছতেই এইবাৰ ৰাজ্যৰ 60,000 আই মাতৃয়ে সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিৰ উদ্যোগত বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিবলৈ চলাইছে প্ৰস্তুতি। সেই উপলক্ষে হাজোৰ নিকটৱৰ্তী সত্ৰনগৰী ৰামদিয়াৰ মাজৰকুৰী শ্ৰী শ্ৰী শিশুৰ সত্ৰত অনুষ্ঠিত হয় এখন ৰাজহুৱা সভা। উক্ত সভাত বৃহত্তৰ হাজোৰ লগতে ৰামদিয়া অঞ্চলৰ আই মাতৃ যুৱক যুৱতীসকল উপস্থিত থাকে। শ্ৰী শ্ৰী শিশুৰ সত্ৰৰ সভাপতি কৰুণা ভৰালী বাবজনৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাখনত বিশেষভাৱে উপস্থিত থাকে সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিৰ সভাপতিকে ধৰি কেইবাগৰাকী গণ্য মান্য লোক। দিহানামক বিশ্ব দৰবাৰলৈ লৈ যোৱা উদ্দেশ্যৰে প্ৰতিষ্ঠা হৈছিল আৰু এই কাৰ্যসূচী অহা নৱেম্বৰ 25 তাৰিখে লোৱা সিদ্ধান্ত কৰি আমি প্ৰথম ষ্টেপ আমি পঞ্জীয়নটো প্ৰায় আমাৰ প্ৰায় 4,500 আমাৰ পঞ্জীয়ন হৈছে। প্ৰতিটো দলত 12 জনকে আৰু 5,000 দিহানাম, 60,000 শিল্পী হ'ব, 5×60,000। এই 60,000 ভিতৰত আমাৰ প্ৰায় 50,000 ওচৰা ওচৰি আমাৰ আজি তাৰিখত শিল্পীয়ে পঞ্জীয়ন কৰিছে। আৰু এই অসমৰ ধুবুৰীৰ পৰা শদিয়ালৈ আমি ৰাইজৰ আইসকলৰ যি সহায় সহযোগ আমি দেখা পাইছোঁ, সঁচাকৈ আমি নিজেই অভিভূত হৈছোঁ। সেয়েহে আমি আমাৰ সকলো আই মাতৃ হৈ আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী মহোদয়কো আবেদন জনাইছোঁ আৰু আমাৰ জনপ্ৰতিনিধিসকলকো আহ্বান জনাইছোঁ আমাৰ এই কাৰ্যসূচীত যাতে অকণমান হ'লেও সহায় সহযোগ কৰি অনুষ্ঠানটো সাফল্যমণ্ডিত কৰাৰ ক্ষেত্ৰত
উজান দিয়ে। প্রত্যাহ্বানটো হবই, প্রত্যাহ্বান বিহীন কোনো কামেই সিদ্ধি নহয়। যিসকলে প্রত্যাহ্বান দিছে সেই সকলক আমি ভগবন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, তেখেতলোকে যাতে সকলোৱে আহি কিবা ভুল কুটি একো নাচায়, এই আইসকলৰ লগতে সহযোগ কৰি আমি এই কাৰ্যসূচীটো যাতে সম্পাদন কৰিব পাৰোঁ। এয়ে মই প্ৰত্যাহ্বানক আমি কোনো সমালোচনা কৰা পক্ষপাতিত আমি আজি তাৰিখত নাই। আমাৰ উদ্দেশ্য আইসকলক লৈ দিহানাম ভাগ প্ৰতিষ্ঠা কৰা, আৰু আইসকলক জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে পৰ্বত পাহাৰ গাঁও চহৰ নগৰ সকলোৱে যিসকল শিল্পী আই মাতৃ আছে, এই আই মাতৃক একঠাই কৰি আমি আমাৰ সুস্থ বাতাবৰণ যাতে প্ৰকাশ কৰাব পাৰোঁ। এখন ৰজা শান্তিয়ে প্ৰজা, প্ৰজা শান্তিয়ে ৰজা, ইয়াকেই আমি ৰাইজৰ মাজত মূল লক্ষ্য লৈ পেলাই প্ৰকাশ কৰা আছে। হাজোৰ পৰা মৃদুল মজুমদাৰ, ৰিপৰ্ট এনি ভাৰত 24। নগাঁও জিলাৰ কঠিয়াতলী উন্নয়ন খণ্ডৰ অন্তৰ্গত কচুৱা গাঁও পঞ্চায়তত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ। প্ৰায় 1 কোটি টকা আঁচনি ৰূপায়ণত কৰা জালিয়াতিৰ তথ্য পোহৰলৈ আহিছে। এই দুৰ্নীতি কচুৱা পঞ্চায়তৰ সভাপতি, সচিবৰ লগতে খণ্ড উন্নয়ন বিষয়া আৰু ৰহা সমষ্টিৰ বিধায়ক জড়িত থকাৰ অভিযোগ একাংশ ৱাৰ্ড সদস্যৰ। সংবাদমেলযোগে সমগ্ৰ দুৰ্নীতি ফাদিল কৰিছে কচুৱা গাঁও পঞ্চায়তৰ 10 জনকৈ ৱাৰ্ড সদস্যই। নগাঁও জিলাৰ কঠিয়াতলী উন্নয়ন খণ্ডৰ অন্তৰ্গত কচুৱা গাঁও পঞ্চায়তত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ। প্ৰায় 1 কোটি টকা আঁচনি ৰূপায়ণত কৰা জালিয়াতিৰ তথ্য পোহৰলৈ আহিছে। এই দুৰ্নীতিত কচুৱা পঞ্চায়তৰ সভাপতি, সচিবৰ লগতে খণ্ড উন্নয়ন বিষয়া আৰু ৰহা সমষ্টিৰ বিধায়ক জড়িত থকাৰ অভিযোগ একাংশ ৱাৰ্ড সদস্যৰ। সংবাদমেলযোগে সমগ্ৰ দুৰ্নীতি ফাদিল কৰিছে কচুৱা গাঁও পঞ্চায়তৰ 10 জনকৈ ৱাৰ্ড সদস্যই। কঠিয়াতলী উন্নয়ন খণ্ডৰ অন্তৰ্গত ৰহা সমষ্টিৰ কচুৱা গাঁও পঞ্চায়তত 2020-21 বৰ্ষৰ পঞ্চদৰ্শ বিত্ত আয়োগ আঁচনি ৰূপায়ণত ব্যাপক লুণ্ঠন চলোৱাৰ অভিযোগ উঠিছে। গাঁওসভাৰ যোগেদি পঞ্চদৰ্শ বিত্ত আয়োগৰ অধীনত আবণ্টন হৈছিল 10টা ৱাৰ্ডৰ বিভিন্ন আঁচনি। সেই আঁচনিসমূহত সচিব, সভাপতি, কনিষ্ঠ অভিযন্তা, ভিডিঅ' কাৰ্যবাহী অভিযন্তা, নগাঁও জিলা পৰিষদৰ কাৰ্যবাহী বিষয়া আৰু ৰহা সমষ্টিৰ বিধায়কৰ স্বাক্ষৰত অনুমোদনো হৈছিল। ইয়াৰ পিছতেই বিভাগীয় বিধিমতে প্ৰতিটো আঁচনিৰ বিপৰীতে এজনকৈ চেয়াৰমেন নিয়োগ কৰি উল্লেখিত আঁচনিসমূহৰ TS, DOTEC আৰু বেংকৰ সচিব আৰু চেয়াৰমেনৰ যুটীয়া স্বাক্ষৰত একাউণ্টো খোলা হৈছিল। পাছত সভাপতি এহিয়া মুস্তাফা আৰু বহু বিতৰ্কিত সচিব মানিক চন্দ্ৰ দাসে, বিডিঅ' চেতাৰ শৰ্মা আৰু জিলা পৰিষদৰ কাৰ্যবাহী বিষয়াক মেনেজ কৰি গাঁওসভাৰ প্ৰস্তাৱসমূহ ভৰিৰে মোহাৰি প্ৰায় 1 কোটি টকাৰ আঁচনিসমূহ কৰ্তন কৰি নিশাটোৰ ভিতৰত নতুন আঁচনিত সোমোৱাই প্ৰায় 20 লাখ টকা লুণ্ঠন কৰোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। ইপিনে অতি কম দিনৰ ভিতৰত যদি পূৰ্বৰ অনুমোদিত তথা আবণ্টিত আঁচনিসমূহ ৰূপায়ণ নহয় তেন্তে সমগ্ৰ কেলেংকাৰীৰ তদন্ত বিচাৰি মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নীতি নিবাৰক শাখাত গোচৰ তৰিব বুলি সংবাদমেলত ৱাৰ্ড সদস্যসকলে জানিবলৈ দিয়ে। দহজন মেম্বৰ কঠিয়াতলী উন্নয়ন খণ্ডৰ অধীনত কচুৱা গাঁও পঞ্চায়তৰ মেম্বৰ দহজনে সাংবাদিক বন্ধুসকলক আমন্ত্ৰণ দিয়াৰ কাৰণটো হ'ল, আমি যোৱা ডিচেম্বৰ মাহৰ 13 তাৰিখে গাঁওসভা এখন দিছিলোঁ। সেই গাঁওসভাই আমাক ৰাইজে কাম বাছি দিছিল 2021 বৰ্ষৰ ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ কাম, ছেকেণ্ড ইনষ্টলমেণ্টৰ কাম, 21-22 বৰ্ষৰ ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ কাম, 21-22 বৰ্ষৰ ছেকেণ্ড ইনষ্টলমেণ্টৰ কাম, গোটেইখিনি কাম আমাক গাঁওসভাই বাছি দিছিল। সেই গাঁওসভাৰ মতে আমি এক্সিকিউটিভ বহি পেলাই কামকেইটা বাছনি কৰিছোঁ। তাৰপিছত আমি কামৰ এপ্ৰুভেল ল'ব লাগে, ল'লোঁ। ছেক্ৰেটাৰী দিছে, আমাৰ BDO বাইদেউ দিছে, MLA দিছে, সচিবে দিছে, সভাপতি দিছে আৰু আমাৰ চিফ এক্সিকিউটিভ অফিচাৰ CEO ছাৰে দিছে। দিয়াৰ পিছত আমি কামৰ সব ৰেডি কৰিলোঁ। বাইদেউৱে আমাক কৈছে কামৰ চেয়াৰমেন বনাব লাগে। আমি ৱাৰ্ডত ৱাৰ্ড সভা দিলোঁ, দি পেলাই চেয়াৰমেন বনালোঁ, ৰাইজে বনাই দিছে। আমাৰ BDO বাইদেউৱে চেয়াৰমেন কোনে কঠিয়াতলী উন্নয়ন খণ্ডৰ BDO বাইদেউ, এখেতে আমাক এপ্ৰুভেল এটা দিছে, বোলে আপোনালোকে ইমিডিয়েটলি গৈ পেলাই একাউণ্ট কৰক। আমি আহি পেলাই একাউণ্ট কৰিলোঁ কামপুৰ বন্ধন বেংকৰ, বন্ধন বেংকত। তাৰপিছত আমাক গোটেইকেইটা কামৰ, ইয়াত গোটেইকেইটা কামৰ হেৰি আছে ছাৰ,
যেতিয়া একাউণ্ট বনালোঁ আমাৰ ইষ্টিমেট টি এছ সব সব হৈ গ'ল। হোৱাৰ পিছত আমিতো বহি আছোঁ কাম, এতিয়া খালি ফাউণ্ডটো ট্ৰেন্সফাৰ হ'ব, আমি সব ৰেডি কৰিলোঁ। কেইদিন ফিফটিন ফাইনেন্সৰ অঁ পঞ্চায়তত, তাৰপিছত ছেক্ৰেটাৰী ঘপকৈ আমাৰ যিটো ফাউণ্ড ট্ৰেন্সফাৰ এফ টি অ' বুলি কয়, এফ টি অ' মাৰিব মাৰিব বুলি কৈ আমাক দুইমাহ ঘূৰালে। দুইমাহৰ পিছত আমি এদিন ছেক্ৰেটাৰীৰ ওচৰত গ'লোঁ, ছেক্ৰেটাৰী কৈ আছে মোৰ ব্ৰেইনটোৰ অলপ প্ৰব্লেম আছে, মই ছুটি লৈছোঁ। কেইদিনৰ ফৰ্টি ফাইভ ডেইছৰ, ডেৰ মাহৰ ছুটি লৈছে বোলে। আমি ছেক্ৰেটাৰী ছুটি লৈছে যদি এতিয়া আমি কি কৰিম? ছেক্ৰেটাৰীক আমি ক'লোঁ ছুটিটো অলপ কমাই লওক, ঘৰত গ'লোঁ চাৰি পাঁচদিনমান, ঘৰত যোৱাৰ পিছত একেতে কৈছে বিছ তাৰিখে ল'ম। আকৌ আমি একৈছ তাৰিখে গ'লোঁ, কয় নাই মই নলওঁ, মই পূৰা ছুটি ডেৰ মাহ ল'ম। ডেৰ মাহ পিছত ছুটিত জইন কৰিলে, এক তাৰিখে যোৱা, এক তাৰিখে জইন কৰিলে। আমি একেতক তিনি তাৰিখে ব্লকত আমাক মাতিছে, গ'লোঁ। যোৱাৰ পিছত বোলে মোৰ ডংগলটো ঠিকেই আছে, সভাপতিৰ ডংগলটো বেয়া হৈ আছে, ইনএক্টিভ হৈ গ'ল, দুই তিনিদিনমান লাগি যাব আমি এক্টিভ কৰি আনি আপোনালোকৰ ডংগল মাৰি দিম। চাৰি তাৰিখে আমি নেটত চালোঁ, ডংগল মাৰি দিছে। কিন্তু আমাৰ এই এপ্ৰুভেলৰ এটা কামো নাই, গাঁও সভাত এটা কামো নাই। সভাপতি সচিব বাইদেউ আমাৰ কটিয়াতলি উন্নয়ন খণ্ডৰ খণ্ডবিষয়া মহোদয়নী চাগে আছে, একেতো নহ'লে এম এল এও জড়িত হৈ থকাৰ সম্ভাৱনা আছে। এম এল এও এপ্ৰুভেল দিয়া আছে, সচিবে এপ্ৰুভেল দিয়া আছে, এম এল এ জড়িত আছে এই জালিয়াতি কৰাত, চি অ' ছাৰ জড়িত চাগে আছে, বি ডি অ' বাইদেউ আছে জড়িত, গোটেইকেইজনে মিলি পেলাই গাঁও সভাৰ কাম বাতিল কৰি নিজাববীয়াকৈ কাম ধৰি সচিবে সভাপতিয়ে বাইদেউয়ে সিহঁতে কাম এপ্ৰুভেল কৰাৰ লগে লগে চাৰি তাৰিখে, দুই তাৰিখে তিনি তাৰিখে কাম এপ্ৰুভেল কৰে, চাৰি তাৰিখে ডংগল মাৰি দিলে, মানে ফাউণ্ড ট্ৰেন্সফাৰ কৰি দিলে। ধৰক আমাৰ 84 লাখমান টকা ফাউণ্ড ট্ৰেন্সফাৰ কৰাৰ 25% প্ৰথম কিস্তি ট্ৰেন্সফাৰ হয়, সিহঁতে প্ৰায় 19 লাখমান টকা ট্ৰেন্সফাৰ হৈ গ'ল। সেই 19 লাখ টকাৰ কাম এতিয়া কি চলি আছে নে কাৰোবাৰ পকেটতে সোমাইছে সেইটো ক'ব নোৱাৰোঁ। সেইটো আমি ইমিডিয়েটলি চি অ' ছাৰৰ ওচৰতো আমি কেনেকৈ যাম? চি অ' ছাৰে যদি এখেত ইয়াত জড়িত নহয়, চহী চি অ' ছাৰে কিয় কৰিছে? আমাক এপ্ৰুভেল দি পেলাই আকৌ সিহঁতক কিয় এপ্ৰুভেল দিছে? চবেই চহী আছে, এম এল এ ছাৰে চহী দিছে, বাইদেউয়ে চহী দিছে, এই জালিয়াতে চবেই জড়িত আছে। সেইকাৰণে আমি আপোনালোকক সাংবাদিক বন্ধুসকলক মাতিবলগীয়া হ'ল। আৰু যদি আমাক বাইদেউয়ে দুই তিনিদিন ধৰি কৈ আছে এইটো কিবা এটা কৰিম কিবা এটা কৰিম, এতিয়াই বাইদেউৰ ওচৰত কল কৰিলে, বাইদেউ বোলে বাইদেউ কচুৱা পঞ্চায়তৰ পৰা কৈছোঁ, বাইদেউ লগে লগে ফোন কাটি দিয়ে। কচুৱাৰ পৰা খাইৰুল ইছলামৰ ৰিপৰ্ট, এনি ভাৰত 24। পুনৰ ক্ষেত্ৰীয় আৰক্ষীৰ অভিযানত উদ্ধাৰ চোৰাং গৰু, জব্দ গৰুভৰ্তি দুখনকৈ 14-চকীয়া ট্ৰাক। দুয়োখন ট্ৰাকৰ পৰা উদ্ধাৰ 62টা গোট হ'ল। চিলাপথাৰৰ পৰা মেঘালয়লৈ সৰবৰাহ কৰিছিল গৰুকেইটা। আৰক্ষীয়ে আটক কৰে আব্দুল কালাম, মেৰেদুল ইছলাম নামৰ দুটা সৰবৰাহকাৰীক। এই মুহূৰ্তে জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ, পুনৰ ক্ষেত্ৰীয় আৰক্ষীৰ অভিযানত জব্দ চোৰাং গৰু, জব্দ গৰু ভৰ্তি দুখনকৈ 14-চকীয়া ট্ৰাক, দুয়োখন ট্ৰাকৰ পৰা জব্দ 62টা গোধন। চিলাপথাৰৰ পৰা মেঘালয়লৈ সৰবৰাহ কৰিছিল গৰুকেইটা। আটক আব্দুল কালাম, মেৰেদুল ইছলাম নামৰ দুটা সৰবৰাহকাৰী। আমি পুনৰবাৰ জনাইছো, পুনৰ ক্ষেত্ৰীয় আৰক্ষীৰ অভিযানত জব্দ চোৰাং গৰু, জব্দ গৰু ভৰ্তি দুখনকৈ 14-চকীয়া ট্ৰাক, দুয়োখন ট্ৰাকৰ পৰা জব্দ 62টা গোধন। চিলাপথাৰৰ পৰা মেঘালয়লৈ সৰবৰাহ কৰিছিল গৰুকেইটা। আটক আব্দুল কালাম, মেৰেদুল ইছলাম নামৰ দুটা সৰবৰাহকাৰী। ভূপাল দিল্লী অভিমুখী বন্দে ভাৰত এক্সপ্ৰেছত অগ্নিকাণ্ড। ৰেলখনৰ C-14 ডবাত সংঘটিত হয় অগ্নিকাণ্ড। এটা বেটাৰীৰ পৰা সূত্ৰপাত হৈছিল জুই। সৌভাগ্যক্ৰমে সুৰক্ষিত ৰেলখনত থকা সকলো যাত্ৰী। ঘটনাস্থলীত তাৎক্ষণিকভাৱে উপস্থিত অগ্নি নিৰ্বাপক বাহিনীৰ লোক। অগ্নি নিৰ্বাপক বাহিনীৰ দলে নিৰ্বাপন কৰে জুই।
দিবলৈ ওলাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। ভোপাল দিল্লী অভিমুখী বন্দে ভাৰত এক্সপ্ৰেছত অগ্নিকাণ্ড। ৰেলখনৰ C-14 ডবাত সংঘটিত হয় অগ্নিকাণ্ড। এটা বেটেৰীৰ পৰা সূত্ৰপাত হৈছিল জুইৰ। বৰ্তমানলৈকে সুৰক্ষিত ৰেলখনত থকা সকলো যাত্ৰী। ঘটনাস্থলীত তাৎক্ষণিকভাৱে উপস্থিত অগ্নিনিৰ্বাপক বাহিনীৰ দলে নিৰ্বাপন কৰে জুই। পুনৰবাৰ জনাইছো, ভোপাল দিল্লী অভিমুখী বন্দে ভাৰত এক্সপ্ৰেছত অগ্নিকাণ্ড। ৰেলখনৰ C-14 ডবাত সংঘটিত হয় অগ্নিকাণ্ড। এটা বেটেৰীৰ পৰা সূত্ৰপাত হৈছিল জুইৰ। বৰ্তমানলৈকে সুৰক্ষিত ৰেলখনত থকা সকলো যাত্ৰী। ঘটনাস্থলীত তাৎক্ষণিকভাৱে উপস্থিত অগ্নিনিৰ্বাপক বাহিনীৰ দলে নিৰ্বাপন কৰে জুই। আজি দিনৰ খবৰত ইমানেই। অধিক বাতৰিৰ বাবে চাই থাকিব এনিভাৰত 24।